Hello everyone. Welcome to SPMIS Academy. Here we are with another episode of Ohamar Gaurav Gatha: The Glorious History of Assam. In our last episode, we discussed about the non-cooperation movement. We also discussed that Gandhi visited Assam in 1921, and after that, Assam Provincial Congress Committee was established in Assam in the year 1921. But ছডেনলি আফটাৰ দি চৌৰিচৰা ইনচিডেণ্ট টু প্লেচ ইন দান্ধীজী কল্ড অফ মু চৌৰিচাত যোনটো কাণ্ড সংঘটিত হ'ল তাৰ পিছতে মহাত্মা গান্ধীয়ে হঠাতে এই আন্দোলনটো বন্ধ কৰি দিলে ৰাইট এই আন্দোলনটো বন্ধ কৰিবলৈ তেখেতে আহ্বান জনালে সি উইড্ৰু দিছ মুভমেণ্ট এতিয়া বহুত লিডাৰে সেইখিনি সময়ত গান্ধীজীক বুজাবলৈ চেষ্টা কৰিছিলে যে ইমান এটা পপুলাৰ মুভমেণ্ট এটা য'ত মানুহ ইমান মানুহ ঘৰৰ পৰা ওলাই আহি পাৰ্টিচিপেট কৰি আছে তেনেকুৱা মুভমেণ্ট এটা এখন চৌৰি চৌৰাৰ নিচিনা সৰু জেগা এটাৰ এটা সৰু এটা ঘটনাৰ কাৰণে এই গোটেই মুভমেণ্টটো বন্ধ কৰি দিয়াটো ঠিক নহ'ব চ' মষ্ট অফ দ্য লিডাৰ্ছ অফ কংগ্ৰেছ দে ৱেৰ নট ছেটিছফাইড উইথ দ্য ডিচিশ্যন অফ মহাত্মা গান্ধী টু উইথড্ৰ দিছ মুভমেণ্ট কিন্তু গান্ধী হি ৱাজমেন তেখেতে ক'লে যে যিহেতু ইয়াতে এটা ভায়লেণ্ট এক্টিভিটিজ অলৰেডি হৈ গৈছে তেওঁলোকে অলৰেডি ভাইলেঞ্চ তেওঁলোকে তাতে কৰিছে গতিকে এই মুভমেণ্টটো তেখেতে আৰু কণ্টিনিউ কৰিব নোৱাৰিব ৰাইট আল্টিমেটলি গান্ধীজীৰ কথাই সকলোৱে মানিবলগীয়া হ'ল আৰু এই নন কপাৰেচন মুভমেণ্টটো নাইনটিন টুৱেণ্টি টুত বন্ধ হৈ গ'ল এতিয়া নন কপাৰেচন মুভমেণ্টটো যেতিয়া টুৱেণ্টি টুত বন্ধ হৈ গ'ল তাৰ পিছত কি হ'ল সেইটো আমি আজিৰ এপিচডত আলোচনা কৰিম নন কপাৰেচন মুভমেণ্ট ৱাজ উইড্ৰন ইন নাইন টুৱেণ্টি টু এতিয়া কংগ্ৰেছৰ লিডাৰসকলে ভাবিবলৈ ধৰিলে বা তেওঁলোকে এতিয়া চিন্তা কৰিলে যে নেক্সট কি কৰা যায় ইমান দিনে গোটেই লিডাৰবিলাক নন কপাৰেচন মুভমেণ্টত এংগেজ আছিলে দে ৱেৰ প্লেনিং কে টু আপগ্ৰেড দিছ মুভমেণ্ট টু চিভিল ডিজবিডিয়েঞ্চি আছিলে যে নন কপাৰেচন মুভমেণ্টটো যেতিয়া ইমান পপুলাৰ হৈ আছে লাহে লাহে এইটোক আপগ্ৰেড কৰি পেলাই চিভিল ডিজঅবিডিয়েঞ্চ মুভমেণ্ট তেওঁলোকে কৰিব ৰাইট চ' নন কপাৰেচন মুভমেণ্ট আৰু চিভিল ডিজঅবিডিয়েঞ্চ মুভমেণ্ট ডিফাৰেঞ্চ টু কি নন কপাৰেচন মুভমেণ্টত তেওঁলোকে গভৰ্ণমেণ্টৰ লগত কঅপাৰেট কৰা বন্ধ কৰে তেওঁলোকে স্কুল কলেজ বয়কট কৰে তেওঁলোকে কৰ্ট কাছাৰী বয়কট কৰে ৰাইট গভৰ্ণমেণ্ট যিকোনো গভমেণ্ট ছাৰ্ভিচ বয়কট কৰে ব্ৰিটিছ প্ৰডাক্ট বয়কট কৰে আৰু চিভিল ডিজঅবেডিয়েঞ্চ মুভমেণ্টত তেওঁলোকে ল ব্ৰেক কৰা আৰম্ভ কৰে ৰাইট চ' প্লেনিংটো এনেকুৱা আছিল যে যোনটো নন কপাৰেচন মুভমেণ্ট আৰম্ভ হৈছিলে সেইটো এতিয়া আপগ্ৰেড কৰি চিভিল ডিজঅবেডিয়েঞ্চ মুভমেণ্ট কৰি দিয়া হ'ব বা চিভিল ডিচ অবিডিয়েন্স মুভমেণ্ট আৰম্ভ কৰা হ'ব কিন্তু হ'বলৈ নাপালে কাৰণ তাৰ মাজতে চৌৰি চৰাৰ সেই হত্যাকাণ্ড সংঘটিত হয় আৰু তাৰপিছত গান্ধীজীয়ে এই মুভমেণ্টটো বন্ধ কৰি দিলে এতিয়া কংগ্ৰেছৰ লিডাৰসকলৰ মাজত দুটা অপিনিয়ন সৃষ্টি হ'ল ৰাইট দেৰ টু অপিনিয়নছ দেৰ ৱাজ এ ডিফাৰেঞ্চ অব অপিনিয়ন বিটুইন দ্য লিডাৰ্ছ অব দ্য কংগ্ৰেছ কিছুমান লিডাৰৰ মতে লাইক চিত্তৰঞ্জন দাস মতিলাল নেহেৰু আজমল খান দে ৱানটেড টু এণ্ড বয়কট অফ ইলেকশ্যন টু দ্য লেজিছলেটিভ কাউন্সিল এণ্ড কনটেষ্ট ইলেকশ্যন এতিয়া নন কপাৰেচন মুভমেণ্টত এইটো কোৱা হৈছিলে এইটো ঠিক কৰা হৈছিলে যে কংগ্ৰেছৰ লিডাৰসকলে লেজিচ্লেটিভ কাউন্সিলৰ ইলেকশ্যনত কনটেষ্ট নকৰে দে উইল বয়কট দ্য ইলেকশ্যন টু দ্য লেজিছলেটিভ কাউন্সিল সেইটো আছিলে নন কপাৰেচন মুভমেণ্টৰ প্ৰগ্ৰেম এতিয়া কংগ্ৰেছৰ কিছুমান লিডাৰে চি আৰ দাস মতিলাল নেহেৰু তেওঁলোকে ভাবিছিলে যে এই প্ৰগ্ৰেমটো অলপমান চেইঞ্জ কৰা যাওক তেওঁলোকে এতিয়া সেই বয়কটটো তাতে শেষ কৰিব বিচাৰিছিলে এণ্ড নাও দে ৱানটেড টু পাৰ্টিচিপেট দে ৱানটেড টু কনটেষ্ট দ্য ইলেকশ্যন টু দ্য লেজিচলেটিভ কাউঞ্চিল তেওঁলোকে ভাবিছিলে যে যোনটো আমি বাহিৰৰ পৰা ইমান দিনে কৰি আছিলোঁ সেইটো আমি এতিয়া চিষ্টেমৰ ভিতৰত থাকি পেলাই আমি সেইটো কৰিম ৰাইট যিকোনো যোনটো এণ্টি নেশ্যনেল এণ্টি ইণ্ডিয়া কিবা বিল যদি তেওঁলোকে প্ৰপ'জ কৰে তেওঁলোক কাউন্সিলৰ মেম্বাৰ হৈ থাকিব আৰু মেম্বাৰ হৈ পেলাই তেওঁলোকে সেই বিলখন পাছ হোৱাত বাধা প্ৰদান কৰিব ৰাইট গতিকে তেওঁলোকৰ উদ্দেশ্য আছিল যে তেওঁলোকে লেজিচ্লেটিভ কাউঞ্চিলৰ ইলেকশ্যনত কনটেষ্ট কৰিব লেজিচ্লেটিভ কাউঞ্চিলৰ মেম্বাৰ হ'ব আৰু তাতে কিবা বিল যোনখন ইণ্ডিয়াৰ এগেইনষ্টত কিবা বিল যদি তাতে ইণ্ট্ৰডিউচ কৰা হয় প্লেচ কৰা হয় সেই বিলখন পাছ হোৱাত বাধা আৰোপ কৰিব গতিকে এই লিডাৰসকলে নন কপাৰেচন মুভমেণ্টৰ প্ৰগ্ৰেমটো চেইঞ্জ কৰিব বিচাৰিছিলে সেইকাৰণে এই লিডাৰসকলক প্ৰেঞ্জাৰ্ছ বুলিও কোৱা হয় বাট দেৰ চাম আদাৰ লিডাৰ্ছ লাইক ৰাজেন্দ্ৰ প্ৰসাদ চৰ্দাৰ পটেল এম এ আনচাৰী এটচেট্ৰা দে ছেষ্টেড ন' চেইঞ্জ এণ্ড কণ্টিনিউ বয়কট অফ কাউন্সিল এণ্ড ডু কনষ্ট্ৰাকটিভ ৱৰ্ক কিছুমান লিডাৰে নন কপাৰেচন মুভমেণ্টৰ প্ৰগ্ৰেমটো চেইঞ্জ কৰিব বিচৰা নাছিলে নন কপাৰেচন মুভমেণ্টৰ প্ৰগ্ৰেমটো যেনেকৈ ঠিক কৰা হৈছিল যে কাউন্সিল ইলেকশ্যনটো বয়কট কৰিব তেওঁলোকে সেইটোৱে কণ্টিনিউ কৰিব বিচাৰিছিলে তেওঁলোকৰ মতে কোনো চেইঞ্জ কৰিব নালাগে কাউন্সিল ইলেকশ্যনটো বয়কটেই কৰিব লাগে আৰু নন কপাৰেচন মুভমেণ্টত যোনখিনি কনষ্ট্ৰাকটিভ প্ৰগ্ৰেম ঠিক কৰা আছিলে এতিয়া সেইখিনি আগুৱাই লৈ যাব লাগে ৰাইট চ' দিজ লিডাৰ্ছ দে ডিড নট ৱান্ট এনি চেইঞ্জ ইন দ্য প্ৰগ্ৰেম অব নন কপাৰেচন মুভমেণ্ট ৰাইট মুভমেণ্টটো বন্ধ হৈ গ'ল কিন্তু কনষ্ট্ৰাকটিভ প্ৰগ্ৰেম যোনখিনি আছিলে আমি লাষ্ট এপিচডত মই মেনচন কৰিছিলো কনষ্ট্ৰাকটিভ প্ৰগ্ৰেমৰ কথা যে আপ্লিভমেণ্ট অব দ্য ডিপ প্ৰেছ ক্লাছ ইৰেডিকেশ্যন অফ আনটেচএবিলিটি ৱেমেন এম্পাৱাৰমেণ্ট ৰাইট ত' সেই কামবিলাক তেওঁলোকে আগবঢ়াই নিব বিচাৰিছিলে গতিকে এই লিডাৰ্ছসকল যোনে নন কপাৰেচন মুভমেণ্টৰ প্ৰগ্ৰেমত একো চেইঞ্জ বিচৰা নাছিলে তেওঁলোকক কোৱা হয় ন চেইঞ্জেছ ছ' এই ধৰণে দুটা অপিনিয়ন দেখিবলৈ পোৱা গৈছিলে কংগ্ৰেছৰ লিডাৰসকলৰ মাজত আফটাৰ দি নন কপাৰেচন মুভমেণ্ট তাৰপিছতে নাইণ্টিন টুৱেণ্টি টুত গয়া চেচন হয় কংগ্ৰেছৰ কংগ্ৰেছৰ ৰাইট আৰু সেই ছেনত প্ৰেছিডেণ্ট আছিলে চি আৰ দাস কিন্তু চি আৰ দাসে প্ৰেছিডেণ্টশ্বিপৰ পৰা ৰিজাইন কৰে আৰু তাৰপিছত চিত্তৰঞ্জন দাস এণ্ড মতিলাল নেহেৰু দে ফৰ্মড স্বৰাজিছ পাৰ্টি উইড ইন কংগ্ৰেছ অন ফাৰ্ষ্ট জানুৱাৰী নাইণ্টিন টুৱেণ্টি থ্ৰী নাও ইউচি কংগ্ৰেছে এইটো ৰিজলিউচন তেওঁলোকে পাছ কৰে যে তেওঁলোকে কাউঞ্চিল ইলেকশ্যন বয়কট কৰিব এই বয়কট যোনটো কৰি আহিছিলে নন কপাৰেচন মুভমেণ্ট আৰম্ভ হোৱাৰ পৰা সেইটো কণ্টিনিউ কৰিব কিন্তু মতিলাল নেহেৰু চি আৰ দাস তেওঁলোকে বিচাৰিছিল যে তেওঁলোকে কণ্টেষ্ট কৰিব গতিকে এতিয়া কংগ্ৰেছৰ মেজৰিটিয়ে যেতিয়া সেই ডিচিশ্যনটোত মান্তি নহ'লে মেজৰিটিয়ে যেতিয়া বয়কটটো কণ্টিনিউ কৰিবৰ কাৰণে ৰিজলিউচনটো পাছ কৰিলে তেতিয়া চি আৰ দাসে কংগ্ৰেছৰ প্ৰেছিডেণ্টশ্বিপৰ পৰা ৰেজিগনেশ্যন দি পেলাই মতিলাল নেহেৰুৰ লগত লগ লাগি এটা নতুন পাৰ্টী ফৰ্ম কৰিলে স্বৰাজিছ পাৰ্টী আৰু তেওঁলোকে ডিচাইড কৰিলে যে তেওঁলোকে ইলেকশ্যন কণ্টেষ্ট কৰিব স্বৰাজিছ পাৰ্টীৰ নামত ৰাইট তেওঁলোকে কংগ্ৰেছৰ নামত ইলেকশ্যন নেখেলে তেওঁলোকে ইলেকশ্যনত পাৰ্টিচিপেট কৰিব এজ দ্য মেম্বাৰ অৱ স্বৰাজিছ পাৰ্টী বাট দি স্বৰাজীজ পাৰ্টি ইজ আ পাৰ্টি উইডিন দ্য কংগ্ৰেছ তেওঁলোক কংগ্ৰেছৰ পৰা ওলাই যোৱা নাই স্বৰাজিজ পাৰ্টিটো কংগ্ৰেছৰে ভিতৰৰ এটা পাৰ্টী হৈ থাকিলে ৰাইট কাৰণ সুৰজ স্পীটৰ সময়ত এক্সট্ৰিমিষ্ট আৰু মডাৰেটবিলাক ভাগ ভাগ হৈ গৈছিলে আৰু তাৰ ফলত ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টে মুভমেণ্টটোৱে এটা এটা মানে এটা ছেটবেক তেওঁলোকে ফেচ কৰিবলগীয়া হৈছিলে গতিকে সেই ভুলটো তেওঁলোকে পুনৰ কৰিব বিচৰা নাছিলে যদিও দেৰ ৱাজ এ ডিফাৰেঞ্চ অফ অপিনিয়ন চি আৰ দাস মতিলাল নেহেৰু এই লিডাৰসকল কংগ্ৰেছৰ পৰা ওলাই নগ'ল ওলাই নগৈ তেওঁলোকে স্বৰাজিছ পাৰ্টি এটা ফৰ্ম কৰি ললে আৰু স্বৰাজিছ পাৰ্টীৰ হৈ পেলাই তেওঁলোকে ইলেকশ্যনত কনটেষ্ট কৰিলে ন অসমত এই স্বৰাজিছ পাৰ্টীৰ যেতিয়া ইলেকশ্যন তেওঁলোকে কনটেষ্ট কৰিম বুলি ডিচিশ্যন ললে অসমতো তেওঁলোকে ডিচাইড কৰিলে যে অসমতো তেওঁলোকে ইলেকশ্যন খেলিব ৰাইট এণ্ড দি আছাম ব্ৰাঞ্চ অব দ্য স্বৰাজ্য পাৰ্টী ৱাজ ফৰ্মড এট দি ইনিচিয়েটিভ অফ তৰুণ ৰাম ফুকন ইন জুলাই নাইনটিন টুৱেণ্টি থ্ৰী উইথ হিমচেল্ভ এছ ডি প্ৰেছিডেণ্ট আৰ কে চৌধুৰী এছ ডি ছেক্ৰেটেৰী এণ্ড গোপীনাথ বৰদলৈ এছ ডি এচিছটেণ্ট ছেক্ৰেটেৰী গতিকে স্বৰাজ্য পাৰ্টী বা স্বৰাজিছ পাৰ্টী যোনটো ফৰ্ম কৰিছিলে নেশ্যনেল লেভেলত মতিলাল নেহেৰু আৰু চি আৰ দাসে অসমতো স্বৰাজি পাৰ্টিটো ফৰ্ম কৰা হয় আৰু তাৰে প্ৰেছিডেণ্ট হয়

অল ইণ্ডিয়া লেভেলতো স্বৰাজিছ পাৰ্টি দে পাৰফৰ্মড ৱ ৱেল তেওঁলোকে ভালেই পাৰফৰ্ম কৰিছিলে মষ্ট অব দ্য মেম্বাৰ্ছ অৱ দ্য স্বৰাজিছ পাৰ্টী গট ইলেক্টেড টু দ্য লেজিছলেটিভ কাউন্সিল আৰু অসমতো স্বৰাজিছ পাৰ্টীয়ে এটা কলিচিয়ান গভমেণ্ট ফৰ্ম কৰিবলৈ সক্ষম হয় আৰু তাৰপিছত তেওঁলোকে লেজিচলেটিভ কাউন্সিলৰ মেম্বাৰ হৈ পেলাই তেওঁলোকে কিছুমান পলিটিকেল ৰিফৰ্মছ আনিবৰ চেষ্টা কৰে নাও ইফ ইউ টক এবাউট চাম অফ দি মেজাৰ এচিভমেণ্টছ অফ দ্য স্বৰাজ পাৰ্টি ইন আছাম দেন উই কেন মেনচন ডেট দি এবলিশ্যন অফ দি আনপুলাৰ গ্ৰেজিং টেক্স গ্ৰেজিং টেক্স এটা লগোৱা হৈছিলে সেই টেক্সটো এবলিছ কৰিবলৈ তেখেতসকল সক্ষম হয় প্ৰহিবিশ্যন অৱ অ' পি এম দ্য ৰিডাকশ্যন অৱ লেণ্ড ৰেভিনিউ ৰেষ্ট্ৰিকশ্যন অৱ মাইগ্ৰেন্টছ ফ্ৰম ইষ্ট বেংগল तो रिफॉर्म्स स्वराज्य पार्टिये आनबे सक्षम है कलिशन पार्टी इन मार्च नाइन टी फाइव लास्ट एंड कुड नो लंग कमांड अ मेजोरिटी फाइनली स्वराजिज पार्टी डिसाइडेड टू उम आसम गवर्नमेंट इन नाइनटीन ৰাইট তেওঁলোকৰ ফুল মেজৰিটি নাছিলে তেওঁলোকে এটা কলিচন গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে কিন্তু পিছত সেই কলিচনটোত যেতিয়া ডিভিজন আহি যায় স্প্লিট হৈ যায় তাৰপিছত তেওঁলোকে ৰিয়েলাইজ কৰে যে তাৰপিছত আৰু তেওঁলোক পাৱাৰত থাকিব নোৱাৰিব তেওঁলোকে মেজৰিটি ছাপৰ্ট আৰু ছিকিঅৰ কৰিব নোৱাৰিব গতিকে স্বৰাজীজ পাৰ্টী দে ডিচাইডেড টু উইড্ৰ ফ্ৰম আছাম গভৰ্ণমেণ্ট ইন নাইণ্টিন টুৱেণ্টি ছিক্স গতিকে নাইণ্টিন টুৱেণ্টি ছিক্স মিনিষ্টাৰবিলাকে তাৰ পৰা ৰেজিগনেশ্যন দি দিয়ে তেওঁলোকে পাৱাৰ আৰু নাথাকে ন ইয়াতে আৰু এটা আমি ইয়াতে মেনচন কৰি থওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ চেচনটো দা ফৰ্টি ফাৰ্ষ্ট ছেন অফ দি কংগ্ৰেছ ৱাজ হেল্ড এট পাণ্ডুন টুৱেণ্টি চিক্স ৰাইট ৱাজ নাই টুৱেণ্টি ছিক্সৰ ছেনটো গুৱাহাটীত হয় ডেট ৱাজ দি ফৰ্টি ফাৰ্ষ্ট ছেন দ্য চেচন ৱাজ প্ৰিচাইডেড অ'ভাৰ বাই শ্ৰীৱাজ আয়েংগ And attended by Gandhiji and other prominent leaders like Motilal Nehru, Vallabhbhai Patel, Rajendra Prasad, Madan Mohan Malviya, Sarojini Naidu, etc. So this is important from prelims point of view. Uh, sometimes they may ask, "Jagwahati session Juntu asile Congress session asile?" The answer will be 41st session. Who was the president of the 1926 science session? Answer will be Sri Nivas Iyengar. ৰাইট চ' নাইণ্টিন টুৱেণ্টি চিক্সৰ ছেনটো গুৱাহাটীত হৈছিলে গতিকে নন কপাৰেচন মুভমেণ্টৰ পিছত মেইনলি মেইন ডেভেলপমেণ্ট এইখিনি ইয়াৰ পিছত আকৌ এটা নেক্সট পপুলাৰ মুভমেণ্ট ষ্টাৰ্ট হয় ডেট ইজ চিভিল ডিজবেডিয়েঞ্চ মুভমেণ্ট চ'চি এই যোনবিলাক ইঞ্চিডেণ্টৰ বিষয়ে আমি ইয়াতে পঢ়ি আছো সেই ইঞ্চিডেণ্টবিলাকৰ বিষয়ে ইণ্ডিয়ান হিষ্ট্ৰিত আমি আৰু ডিটেইলছত পঢ়োঁ ৰাইট কিন্তু যিহেতু ইণ্ডিয়ান হিষ্ট্ৰিত আমি ডিটেইলছত এই বস্তুবিলাক কভাৰ কৰোঁ আমি পঢ়োঁ গতিকে অসমত তাৰ জাষ্ট আমি অসমৰ যি যি ডেভেলপমেণ্ট হৈ আছিলে তাৰ ওপৰত ইয়াতে ফ'কাছ কৰি আছো ৰাইট গতিকে ইউ উইল ৰিয়েলাইজ কে অসমত যি হৈ আছে আল্টিমেটলি ইটছ আ ৰিফ্লেকশ্যন অফ দ্য ইনচিডেণ্ট ডেট ৱেৰ হেপনিং ইন এট দ্য নেচনেল লেভেল ৰাইট নেশ্যনেল লেভেলত যেনেকৈ মুভমেণ্টটো আগবাঢ়ি গৈ আছিলে বা যেনেকৈ যি যি ডেভলপমেণ্ট হৈ আছিলে তাৰে ইম্পেক্ট আমি অসমতো দেখিবলৈ পাই আছিলো নাও লেটেষ্ট ডিছকাছ এবাউট দি চিভিল ডিজবেডিয়েঞ্চ মুভমেণ্ট চ' গান্ধীজী এলং উইথ হিজ ছেভেনটি এইট ফলৱাৰ্ছ ষ্টাৰ্টেড হিজ মাৰ্চ ফ্ৰম চাবৰমতী অন টুৱেল্থ মাৰ্চ এণ্ড ৰিচ দান্ধী অন ফিফ্থ এপ্ৰিল গান্ধী লঞ্চড চিভিল ডিজবেডিয়েঞ্চ মুভমেণ্ট বাই ব্ৰেকিং দ্য চল্ট ল অন ছিক্স এপ্ৰিল নাইনটিন থাৰ্টি চ' নাইনটিন থাৰ্টিত চিভিল ডিজবেডিয়েঞ্চ মুভমেণ্ট লঞ্চ কৰা হয় বাই গান্ধী ন ইয়াৰে যদি বেকগ্ৰাউণ্ডটো আমি মই কিছু ব্ৰিফলি ক'বলৈ যাওঁ দেন আই উইল হেভ টু মেনচন এবাউট দি লাহৰ ছেন অফ নাইনটিন টুৱেণ্টি নাইন য'ত ডিচিশ্যন লোৱা হৈছিলে যে এতিয়া কংগ্ৰেছে কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ ডিমাণ্ড কৰিব ৰাইট দে উইল ডিমাণ্ড ফৰ কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ আৰু তেওঁলোকে তাতেই তেওঁলোকে ডিচিশ্যন লয় যে তেওঁলোকে এটা ব্ৰিটিছৰ এগেইনষ্টত এটা চিভিল ডিজঅবিডিয়েঞ্চ মুভমেণ্ট লঞ্চ কৰিব একৰ্ডিংলি ইন নাইনটিন থাৰ্টি দি চিভিল ডিজবেডিয়েন্স মুভমেণ্ট ৱাজ লঞ্চ ন চিভিল ডিজঅবেডিয়েঞ্চ মুভমেণ্টৰ সময়ত নেশ্যনেল লেভেলত কি কি হ'ল ডেট উইজ ষ্টাডি ইন ইণ্ডিয়ান হিষ্ট্ৰি অসমত কেনেকুৱা ধৰণে আগবাঢ়িছিল মুভমেণ্টটো তাৰ আমি অলপমান আইডিয়া ইয়াতে লৈ লওঁ ছ' বিষ্ণুৰাম মেধি টুক দি ৰেচপনচিবিলিটি অফ লঞ্চিং চিভিল ডিজঅবেডিয়েন্স মুভমেণ্ট ইন আছাম শ্ৰী বিষ্ণুৰাম মেধি ৱাজ হেল্প বাই ত্যাগ হেমচন্দ্ৰ বৰুৱা ডক্টৰ ভূৱনেশ্বৰ বৰুৱা অমিয় কুমাৰ দাস চিদ্ধিনাথ শৰ্মা পিতাম্বৰ গোস্বামী হু ৱাজ গড়মূৰ সত্ত্ৰাধিকাৰ দেন লক্ষীৰ শৰ্মা এণ্ড আদৰ্শ দে কণ্ডকটেড দ মুমেণ্ট ভেৰি ছুলী ৱেৰ সম অফ দ লিডৰ্জ অফ চিভি ডিজ'বেডিয় মুমেণ্ট ইন আছাম ৰাইট আৰু এইটো লঞ্চ কৰে বিষ্ণুৰাম মেধিয়ে অসমত সেইখিনি সময়ত অসমতো হিউজ পাৰ্টিচিপেচন হয় মাছ পাৰ্টিচিপেচন হয় অল ইণ্ডিয়া লেভেলত যেনেকৈ মানুহবিলাক ওলাই আহি ঘৰৰ পৰা চবেই ইয়াতে পাৰ্টিচিপেট কৰিছিলে অসমতো তেনেকৈ বহুত ষ্টুডেণ্টছ ওলাই আহি পেলাই এই চিভিল ডিজঅবিডিয়েঞ্চ মুভমেণ্টত পাৰ্টিচিপেট কৰা আৰম্ভ কৰিছিলে আৰু সেইখিনি সময়ত যোন ডাইৰেক্টৰ অফ পাব্লিক ইনফৰ্মেশ্যন আছিলে জে আৰ কানিংহাম হি ইছ্যুড আ চাৰ্কুলাৰ হুইচ ইজ নৌন এজ কানিংহাম চাৰ্কুলাৰ ৰাইট ত' অসমত সেইখিনি সময়ত ডাইৰেক্টৰ অফ পাব্লিক ইনষ্ট্ৰাকচন যোন আছিলে কানিংহাম হি ইছুড আ চাৰ্কুলাৰ হুইচ ইজ নৌন এজ কানিংহাম চাৰ্কুলাৰ ডিচ চাৰ্কুলাৰ ডিমাণ্ডেড ফ্ৰম দ্য ষ্টুডেণ্ট এণ্ড গাৰ্জেনছ এণ্ড আণ্ডাৰটেকিং টু এবেইন ফ্ৰম জইনিং পলিটিক্স তেওঁ এই চাৰ্কুলাৰটোৰ অনুসৰি যোন পেৰেণ্টছ আছিলে বা যোন ষ্টুডেণ্টছ আছিলে অসমৰ তেওঁলোকে তেওঁলোকে এইবুলি চাইন কৰি দিব লাগিব যে তেওঁলোকে কেতিয়াও পলিটিক্স জইন নকৰে বা পলিটিকেল এক্টিভিটিজত পাৰ্টিচিপেট নকৰে এতিয়া এই চাৰ্কুলাৰটো দিয়াৰ পিছত বিদ্ৰোহ আৰু বাঢ়িবহে ধৰিলে অসমত ৰাইট দিছ লেড টু ইভেন মোৰ ষ্ট্ৰংগাৰ প্ৰটেষ্ট ফ্ৰম দ্য ষ্টুডেণ্টছ চাম পাব্লিক হাইস্কুলছ লাইক কামৰূপ একাডেমী বৰপেটা বিদ্যাপীঠ এটচেট্ৰা ৱেৰ এষ্টাব্লিছ বাই দি নেশ্যনেলিষ্ট গতিকে এই কানিংহাম চাৰ্কুলাৰটো ইছ্যু কৰি পেলাই ব্ৰিটিছৰ একো লাভ নহ'ল বৰঞ্চ তাৰ ফলত বিদ্ৰোহ আৰু বেছি হ'বলৈ ধৰিলে ৰাইট হিল এৰিয়াটো আমি ইয়াৰ ইম্পেক্ট দেখিবলৈ পাওঁ দ্য মুভমেণ্ট হেড ইটছ ৰিপছ ইন দ্য হিলছ এজ ৱেল আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট নাম আহি পৰে ডেট ইজ ৰাণী গাইডিলো শ্বি লেড দ্য মুভমেণ্ট ইন দ্য হিল এৰিয়া শ্বি ৱাজ কেপচাৰ্ড এণ্ড পুট ইন জেইল তেওঁলৰ জেইলত ৰখা হয় এণ্ড দেন শ্বি ৱাজ ট্ৰেন্সপৰ্টেড টু ফৰ লাইফ ৰাইট নাও উই ন' ডেট দিছ চিভিল ডিছবিডিয়েন্স মুভমেণ্ট ৱাজ উইডড্ৰন ইন নাইটিন থাৰ্টি ফ'ৰ ইয়াৰ মাজত বহুত ডেভেলপমেণ্ট হয় বেলেগ বেলেগ ধৰণে ফৰ এক্সাম্পল নাইনটিন থাৰ্টি ওৱানত গান্ধীজী আৰু সেইখিনি সময়ৰ যোন ভাইস রয় আসলে লর্ড তেওঁলোকৰ মাজত এখন সাইন হয় গান্ধী পেক দেন ইট ওয়াজ ডিসাইডেড কে এখন রাউন্ড টেবিল কনফারেন্স পতা হব কন্ডাক্ট করা হবো আর দ্যাট উইল বি এটেন্ডেড বাই গান্ধীজী তো রাউন্ড টেবিল কনফারেন্স কন্ডাক্ট করা হয় তাতে অ্যাটেন্ড করে রাউন্ড টেবল কনফারেন্স সেই রাউন্ড টেবল কনফারেন্স গান্ধীজিয়ে পূর্ণ স্বরাজর ডিমান্ড রাখে উইচ ওয়াজ নট এক্সেপ্টেড বাই দ্য ব্রিটিশার্স তাৰ ফলত গান্ধীজী ঘূৰি আহি আকৌ মুভমেণ্টটো ইয়াতে ষ্টাৰ্ট কৰে গান্ধীজীক সেইখিনি সময়ত লগে লগে এৰেষ্ট কৰি লোৱা হয় আৰু তাৰপিছতে লাহে লাহে এই মুভমেণ্টটো ডিক্লাইন হ'বলৈ ধৰে আৰু ইন নাইন থাৰ্টি ফ'ৰ দিছ মুভমেণ্ট ৱাজ উইড্ৰন বাই কংগ্ৰেছ ৰাইট চ' নাইনটিন থাৰ্টি ফ'ৰত চিভিল ডিজঅিয়েন্স মুভমেণ্টটো ডিক্লাইন হৈ যায় দেন এজ ইউ ন' নাইনটিন থাৰ্টি ফাইভত ব্ৰিটিছ গভৰ্ণমেণ্টে গভমেণ্ট অফ ইণ্ডিয়া এক্ট নাইনটিন থাৰ্টি ফাইভ লৈ আহে য'ত তেওঁলোকে এটা প্ৰস্তাৱ ৰাখে তেওঁলোকে এটা প্ৰভিজন তাতে দিয়ে যে দে উইল ফৰ্ম এন অল ইণ্ডিয়া ফেডাৰেশ্যন ৰাইট আৰু তেওঁলোকে তাতে প্ৰভিন্সিয়েল অট'নমি প্ৰভাইড কৰে প্ৰভিনচবিলাকত ৰেচপনচিবল গভমেণ্ট ফৰ্ম কৰে আই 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 থিংক ইন ইণ্ডিয়ান হিষ্ট্ৰি ইউ মষ্ট হেভ ষ্টাডিড দিছ থিংছ ৰাইট চ' নাইনটিন থাৰ্টি ফাইভৰ যোনটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট লৈ আহে ব্ৰিটিছসকলে তাতে তেওঁলোকে প্ৰভিনচিয়েল অট'নমি এটা ফৰ্ম কৰে ছৰি প্ৰভিনচিয়েল অট'নমীৰ প্ৰভিজনটো লৈ আহে আৰু প্ৰভিন্সবিলাকত ৰেচপনচিবল গভমেণ্ট তেওঁলোকে ফৰ্ম কৰিম বুলি কয় এণ্ড একৰ্ডিং টু দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট নাইনটিন থাৰ্টি ফাইভ প্ৰভিন্সিয়েল ইলেকশ্যন ৱাজ হেল্ড ইন নাইনটিন থাৰ্টি চেভেন ত' প্ৰভিন্সত যোনবিলাক কাউন্সিল ফৰ্ম হ'ব তাৰ কাৰণে ইলেকশ্যনটো হয় নাইটিন থাৰ্টি চেভেনত এতিয়া সেই নাইণ্টিন থাৰ্টি চেভেনৰ প্ৰভিঞ্চিয়েল ইলেকশ্যনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত থাৰ্টি থ্ৰী আউট অফ ৱান জিৰ' এইট চিটছ অসমৰ এশ আঠটা চিটৰ ভিতৰত থাৰ্টি থ্ৰী ছীটছ ৱেৰ ৱান বাই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ গতিকে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে সেইখিনি সময়ত বিচৰা হ'লে এটা কলিচন গভৰ্ণমেণ্ট ফৰ্ম কৰিব পাৰিলে হয় বাট আই এন চি ডিচাইডেড নট টু ফৰ্মি কলিচন গভৰ্ণমেণ্ট সেইখিনি সময়ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ মেইন লিডাৰখিনি নেশ্যনেল লিডাৰখিনি বা অসমৰ সেইখিনি সময়ত আমাৰ অসম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটীৰ যোনখিনি লিডাৰ আছিল তেওঁলোকে ভাবে যে সেইখিনি সময়ত এটা কলিচন গভৰ্ণমেণ্ট ফৰ্ম কৰাতকৈ অপজিশ্যনত থকাটো বেছি হেল্পফুল হ'ব ৰাইট গতিকে তেওঁলোকে সেইখিনি সময়ত ডিচাইড কৰে যে তেওঁলোকে আই এন চি এ গভৰ্ণমেণ্ট ফৰ্ম নকৰে এতিয়া যেতিয়া আই এন চি এ গভমেণ্ট ফৰ্ম নকৰাৰ সিদ্ধান্ত ল'লে দেন আ কলিচিয়ান গভৰ্ণমেণ্ট ৱাজ ফৰ্ম উইথ ছাৰ চদুল্লা এজ এট চিফ মিনিষ্টাৰ ত' আই এন চি এ যেতিয়া কলিচিয়ান গভৰ্ণমেণ্ট ফৰ্ম নকৰোঁ বুলি ক'লে তেতিয়া ছাৰ চাডুল্লাই এটা কলিচিয়ান গভৰ্ণমেণ্ট ফৰ্ম কৰিলে আৰু আই এন চি তেতিয়া মেইন অপজিশ্যনত থাকিলে ৰাইট ন ইন এইট নাইনটিন থাৰ্টি এইট ছাৰ চদুল্লা ৰিজাইন ডিউ টু ইণ্টাৰনেল ইছ্যুজ ছাৰ চাডুল্লাৰো যোনটো কলিচিয়ান গভমেণ্ট ফৰ্ম কৰিছিলে ইট ৱাজ নট ভেৰি ষ্ট্ৰং ৰাইট সেই কলিচিয়ান গভৰ্ণমেণ্টটো বহুত ষ্ট্ৰং নাছিলে তেওঁলোকৰ মাজতো কনফ্লিক্ট ইণ্টাৰনেল কনফ্লিক্ট চলি আছিলে এণ্ড আল্টিমেটলি ইন নাইণ্টিন থাৰ্টি এইট ছাৰ চাডুল্লা হি কুডন ছিকিউৰ মেজৰিটি ইন দ্য কাউন্সিল ৰাইট এণ্ড আলটিমেটলি ইন নাইণ্টিন থাৰ্টি এইট হি হেড টু ৰিজাইন ছ' এই নাইনটিন থাৰ্টি এইট চাৰ চদুল্লা ৰিজাইন এণ্ড দেন গোপীনাথ বৰদলৈ বিকেম দ্য চিফ মিনিষ্টাৰ ত' চাৰ চাদুল্লাই ৰিজাইন ৰিজাইন কৰি দিয়াৰ পিছত নেক্সট অপশ্যনটো আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে আছিলে ৰাইট সেইখিনি সময়ত নবীন চন্দ্ৰ বৰদলৈৰ মৃত্যু হৈ গৈছিলে নাইনটিন থাৰ্টি ছিক্সত আৰু তাৰপিছতে গোপীনাথ বৰদলৈ এনে এজন লিডাৰ আছিলে যাক চীফ মিনিষ্টাৰৰ পদটো যোনে হোল্ড কৰিব পাৰে গতিকে ছাৰ চাদুল্লাই ৰিজাইন দিয়াৰ পিছত গোপীনাথ বৰদলৈ বিকেম দ্য চিফ মিনিষ্টাৰ চ' আই এন চি ফৰ্মিচিয়ান গভমেণ্ট ইন নাই থাৰ্টি এইট আফটাৰ ছাৰদুল্লা বাট কংগ্ৰেছ মিনিষ্টাৰ ষ্টেণ্ডাৰ্ড দেজিগনেশ্যন ইন নাই থাৰ্টি নাইন এতিয়া কি হ'ল নাইনটিন থাৰ্টি নাইনত ৱৰ্ল্ড ৱাৰ টু আৰম্ভ হৈ গ'ল এণ্ড নাই থাৰ্টি নাইনত যেতিয়া ৱৰ্ল্ড ৱাৰ টু আৰম্ভ হ'ল দেন উইডাউট কনচাল্টিং উইথ দ্য ইণ্ডিয়ান মিনিষ্টাৰছ ব্ৰিটিছে ডিক্লেয়াৰ কৰি দিলে যে ইণ্ডিয়া ইজ আ পাৰ্টি অফ দিছ এণ্ড ইণ্ডিয়া উইল পাৰ্টিচিপেট ইন দিছ ৱাৰ ফ্ৰম ব্ৰিটিছ ফ্ৰম ব্ৰিটেইনছ ছাইড ৰাইট গতিকে ব্ৰিটিছে কি কৰিলে ইণ্ডিয়ান মিনিষ্টাৰখিনিৰ লগত কোনো ডিচকাশ্যন নকৰাকৈ ডিক্লেয়াৰ কৰি দিলে যে ইণ্ডিয়াই ব্ৰিটেইনৰ হৈ পেলাই এই যুদ্ধত এই ৱাৰ বিশ্বযুদ্ধত তেওঁলোকে পাৰ্টিচিপেট কৰিব সেই কথাটোত যোনবিলাক ইণ্ডিয়ান লিডাৰ্ছ আছিলে বা যোনবিলাক কংগ্ৰেছৰ লিডাৰ আছিলে তেওঁলোকৰ বহুত খং উঠে এণ্ড দেন দে টুক দ্য ডিচিশ্যন টু ৰিজাইন ফ্ৰম দ্য মিনিষ্ট্ৰিজ ত' আই এন চি এ যিমান নিজৰ প্ৰভিন্সত লিডাৰ্ছ আছিলে চবকে কয় যে মিনিষ্ট্ৰীৰ পৰা ৰেজিগনেশ্যন দি দিবলৈ চ' কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে যেতিয়া এই ডিচিশ্যনটো লয় যে কংগ্ৰেছ মিনিষ্টাৰসকলে মিনিষ্ট্ৰীৰ পৰা ৰেজিগনেশ্যন দিব মিনিষ্ট্ৰীৰ পৰা ৰিজাইন ল'ব তেতিয়া অসমতো যোনবিলাক কংগ্ৰেছৰ লিডাৰ আছিলে ডে টেণ্ডাৰ ডেৰ ৰেজিগনেশ্যন ৰাইট চ' নাইণ্টিন থাৰ্টি নাইনত যোনটো আই এন চি এ কলিচিয়ান গভমেণ্ট ফৰ্ম কৰিছিলে সেইটো তাতে শেষ হৈ যায় বিকজ ডে টেণ্ডাৰ ডেৰ ৰেজিগনেশ্যন ইন নাইণ্টিন থাৰ্টি নাইন আৰু তাৰপিছত মহম্মদ চাদুল্লা এগেইন ফৰ্মচিয়ান গভমেণ্ট চ' কংগ্ৰেছে যেতিয়া ৰেজিগনেশ্যন দি দিলে মহম্মদ চাদুল্লাই আকৌ এটা কলিচিয়ান গভৰ্ণমেণ্ট ফৰ্ম কৰিলে ন এইখিনি সময়তে মহম্মদ চাডুল্লাই কিছুমান ষ্টেপ লয় যাৰ কাৰণে অসমীয়া মানুহৰ মনত শংকাৰ সৃষ্টি হোৱা দেখা যায় চ' ইন এ বিট টু অ'পেন আপ ফেলো ৱেষ্টলেণ্ডছ ইন আছাম ফৰ কাল্টিভেশ্যন ইনফ্লাকচেছ অফ লেণ্ডলেছ পিজ লেণ্ডলেছ পিজেঞ্চ ফ্ৰম ইষ্ট বেংগল ৱেৰ বিং ইনভাইটেড টু আছাম বাই দা দেন আছাম মিনিষ্ট্ৰি হেডেড বাই ছাৰ মহম্মদ চাডুল্লা চ' কি হৈছিলে যে তেওঁ অসমৰ কিছুমান যিবিলাক মাটি এনেই পৰি আছিলে সেইবিলাকত খেতি কৰিবৰ কাৰণে সেইখিনি সময়ৰ যোনটো গভৰ্ণমেণ্ট আছিলে উইচ ৱাজ হেডেড বাই মহম্মদ চাডুল্লাহ সেই গভৰ্ণমেণ্টে ইষ্ট বেংগলৰ পৰা কিছুমান খেতিয়ক আনি পেলাই সেই জেগাবোৰত সংস্থাপন দিয়া আৰম্ভ কৰে আৰু সেইখিনি সময়ত অসমৰ বাকী লিডাৰসকলৰ বা কংগ্ৰেছৰ লিডাৰসকলৰ এইটো শংকা হৈছিলে যে ইট ৱাজ এ কনস্পিৰেচি সেইখিনি সময়লৈকে লাহে লাহে পাকিস্তানৰ ডিমাণ্ডটো আহিবলৈ আৰম্ভ কৰিছিলে আৰু সেইখিনি সময়ত অসমৰ মানুহে ভয় কৰিছিলে যে এইটো এটা কনস্পিৰেচি হয় অসমত ইষ্ট বেংগলৰ পৰা মানুহবিলাক আহি আহি ইয়াতে তেওঁলোকক সংস্থাপন দিব ইয়াতে তেওঁলোকৰ পপুলেশ্যনটো বঢ়োৱা হ'ব আৰু তাৰপিছত অসমক পাকিস্তানৰ লগত সংলগ্ন কৰাৰ চেষ্টা চলোৱা হ'ব ৰাইট ন এণ্ড বিক'জ ফ্ল' অফ ইননিউমাৰেবল জব চিকাৰ্ছ কনটিনিউ টু মাইগ্ৰেট টু আছাম আছেকশ্যন অফ আছামিজ নেশ্যনেলিষ্ট গড এলামড এণ্ড অম্বিকাগিৰি ৰায়চৌধুৰী ফাউণ্ডেড আছাম সংৰক্ষণী সভা ৰাইট ত' অসমৰ মানুহখিনিৰ থলুৱা মানুহখিনিৰ তেওঁলোকৰ যোনটো কালচাৰ তেওঁলোকৰ যোনটো ট্ৰেডিশ্যন তাক সংৰক্ষণ দিবৰ কাৰণে তাক প্ৰটেকশ্যন দিবৰ কাৰণে অম্বিকাগিৰি ৰায়ী হি ফাউণ্ডেড আছাম সংৰক্ষিনী সভা এই অসম সংৰক্ষণী সভাটোৱে পিছত অসম জাতীয় মহাসভা নামেৰে জনা যায় সংৰক্ষিণী সভা ৱাজ লেটাৰ ৰিনেম ডেছ আসাম জাতীয় মহাসভা এতিয়া সেইখিনি সময়ত যোনটো চাদুল্লাৰ মিনিষ্ট্ৰি চলি আছিলে সেই মিনিষ্ট্ৰিটোৰ এগেইনষ্টত বহুত প্ৰটেষ্ট হ'ব ধৰিলে ৰাইট কাৰণ যেতিয়া ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে ডিচিশ্যন লৈছিলে যে ব্ৰিটিছসকলক ৱৰ্ল্ড ৱাৰটোত ইণ্ডিয়াই ছাপৰ্ট নকৰে সেইখিনি সময়ত ছাৰ চাদুল্লাৰ মিনিষ্ট্ৰীয়ে ব্ৰিটিছক ৱৰ্ল্ড ৱাৰত ছাপৰ্ট কৰি আছিলে গতিকে অকল অসমতে নহয় নেশ্যনেল লেভেলতো এই চাডুল্লাহ মিনিষ্ট্ৰীৰ এগেইনষ্টত যোনটো গভৰ্ণমেণ্ট অসমত চলি আছিলে আণ্ডাৰ মহম্মদ চাডুল্লাহ তেওঁৰ এগেইনষ্টত প্ৰটেষ্ট হ'বলৈ আৰম্ভ কৰে ৰাইট চ' চোন চাদুল্লা মিনিষ্ট্ৰি ফেচ দ্য ক্ৰাইচিছ এণ্ড আল্টিমেটলি মহম্মদ চাদুল্লাহি চাবমিটেড হিজ ৰেজিগনেশ্বন ইন ডিচেম্বৰ নাইনটিন ফৰ্টি ওৱান মহম্মদ চাদুল্লাই জানিব পাৰে যে তেখেতে তেখেতৰ এগেইনষ্টত যোনটো প্ৰটেষ্ট আৰম্ভ হৈছে লাহে লাহে তেখেতে যোনটো চাপৰ্ট তেখেতে পাই আছিলে সেই চাপৰ্টটো তেখেতৰ ওচৰত নাথাকে এণ্ড আল্টিমেটলি হি হেড ন' আদাৰ অপশ্যন বাট টু ছাবমিট হিজ ৰেজিগনেশ্যন ৰাইট চ' হি চাবমিটেড হিজ ৰেজিগনেশ্বন ইন ডিচেম্বৰ নাইনটিন ফৰটি ওৱান তাৰ পিছতে সেইখিনি সময়ৰ যোন গৱৰ্ণৰ আছিলে ছাৰ ৰবাৰ্ট ৰেড হি টুক অভাৰ দি এডমিনিষ্ট্ৰেশ্যন অফ দ্য প্ৰভিনচ সেইখিনি সময়ত অসমৰ যোন গভৰ্ণৰ আছিলে অসমৰ এডমিনিষ্ট্ৰেশ্যনটো তেখেতে তাৰপিছত নিজৰ হাতলৈ লৈ আহে ৰাইট ত' তাৰপিছত না কংগ্ৰেছৰ গভৰ্ণমেণ্ট থাকে না মহম্মদ চাদুল্লাৰ গভৰ্ণমেণ্ট থাকে তাৰপিছত গৱৰ্ণাৰে ডাইৰেক্টলি নিজৰ আণ্ডাৰত গোটেই এডমিনিষ্ট্ৰেশ্যনটো লৈ আহে ৰাইট এতিয়া আমাৰ যেনেকুৱা প্ৰেছিডেঞ্চ ৰুল থাকে সেইখিনি সময়তো যেতিয়া কোনো গভৰ্ণমেণ্ট ফৰ্ম হোৱা নাছিলে গতিকে সেইখিনি সময়তো সেই অপশ্যনটো আছিলে যে গভৰ্ণাৰে নিজৰ হাতত পুৰা এডমিনিষ্ট্ৰেশ্যনটো লৈ আহিব পাৰে আৰু ব্ৰিটিছে সেইখিনি সময়ত তাকে কৰিলে ৰাইট চ' নাইনটিন ফৰ্টি ওৱানত অসমৰ এডমিনিষ্ট্ৰেশ্যনটো সেইখিনি সময়ৰ যোন গভৰ্ণৰ আছিলে তেখেতৰ হাতলৈ গুচি যায় ৰাইট আৰু ইয়াৰ পিছতে আমি জানো যে এই নাইনটিন ফৰ্টি টুত কুইট ইণ্ডিয়া মুভমেণ্ট আৰম্ভ হয় কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত অসমত কি কি হৈছিল তাৰ বিষয়ে আমি আমাৰ নেক্সট এপিচডত আলোচনা কৰিম ছ' ডেট ইজ অল ফৰ টুডে থেংক ইউ